वेलकम बैक टू स्नांगसुल ब्लॉग আপোনালোক ভালে ভালে আছে না আজি মই পটিয়াবাৰীৰ পৰা নগাঁৱলৈকে যাবলৈ ওলাইছো গাইস চাই থাকক দে লাষ্টলৈকে ভিডিঅটো আমাৰ বেহেনক চাওকচোন কিবা লৈছে এইটো ফুলৰ কিবা এটা গাইস ইস্কলে খনাই আছে দেল ঠিক চাওক 1 মিনিটও নাথাকে মানে পলাব এই ৰাস্তাতে টাৰ্গেট টাইৰ চাওক এতিয়া দৌৰিব बनमासी दियो गाइस बुइनी माने नेपाली भाषात बुइनी कय बुइनी माने सिस्टर হয় আমি এতু ঘৰতে ৰাতি আছিলো এতু ৰুমত আছিলো আমি এতু আমাৰ ঘৰ দিয়ক গাইস আমাৰে দিয়ক গাইস হে গাইস চাওকচোন নবাসি ইমান ধুনীয়া পিংক চাওক গাইস ব্লু স্কাই হনুমান হে গাইস ব্লু স্কাই হলে কি হব ইমান গৰম সূৰ্য দেৱতাই আমাক ইমান কষ্ট দিছে ঘামি চামি কি হৈ যাও পানী হৈ যাও গাইস গৰম পানী ঠাণ্ডা পানী হলেতে ভাললে দিয়ক গাইস আমি এখন গাড়ীতে যাম গাইস এখন গাড়ীতে আমাৰ এইখিনিত ৰখিব গাইস এইখিনিত रखिब दे गाइस एखनते नाम लिखा আছে সাপ जय हनुमान তার এখন গাড়ি আল্ট্রা কোম্পানি টাটা সো গ্রিন এবিলাক হল খেতি আল্টিমেট গ্রিন গাইস আনলিমিটেড গ্রিন গাইস बालीसर जंकी कहानीते आपनालोके শুনিছেনে গাইস এই নদীতে জংকি ভাই গৈছিল নাগালেণ্ডলৈ গাইস ভিউটো চাওক গাইস নাও চাওক কিমান দয়া এই যেবিলাক বালিচৰ এই নদীটোৰ নাম হ'ল জিয়া খৰলি গাইস আমি লখিমপুৰৰ সাইডে দিয়ে আইছো এতিয়া সাইডে যাব তেজপুৰ সিধাই গলে তেজপুৰ পাব দে গাইস এই বালিপাৰাত আহিলে আপোনালোকে লখিমপুৰ ধেমাজি যাব পাৰে আৰু আপোনালোকে সেয়াতে যাব পাৰে ভালুকপুং ৰঙাপাৰা আৰু তেজপুৰ গাইস এইটো হ'ল ৰেল লাইন মানে আমি এতিয়া এইফালে তেজপুৰ নগাঁও ইফালে হৰেশ্বৰ দেৱৰ মন্দিৰ এখন আৰ্মি কেম্প হৈ দে এখন গাইস আৰ্মিৰ গাড়ী চাড়ী চব আছে গাইস এতিয়া আমি কিবা অৰ্ডাৰ দিবলৈ যাওঁ এতিয়া আমি সোমাই যাব ইয়াতে হৈছে without mask no enter মানে মাস্ক নকৰি এন্টাৰ কৰিব ভাবিছে এতিয়া হওক গাইস পেটি সিটি আছে ইয়াৰ কেক মিঠাই সব কেক দুটা ইমান ধুনীয়া কেক गाइस सबसे इमान डाঙৰ केक गाइस इमान डाঙৰ মই কত দেখা নাছিলো ফার্স্ট টাইম দেখিলো গাইস আমি যে খাম খোৱাখিনি দেখাই আছো গাইস ফার্স্টে এটো খাম বহুত টেস্টি তা এটো খাও লাভৰ চিম্বা লাগি থৈছে एकदम बेस्ट एक्सीलेंट गाइस ये कौन से
ফুলেদি সজাই থৈ দিছে। চাওক ইমান ধুনীয়া লাগিছে, চব গ্ৰীণ গ্ৰীণ পৰিৱেশ। গাইজ বতাহ বতাহ ইমান ধুনীয়া। গাইজ চাওক, গাইজ চিধাই গ'লে মঙলদৈ, ঢেকীয়াজুলি আৰু এইটো চাইডে গ'লে লখিমপুৰ, ধেমাজি আৰু এইফালেদি এনেকৈ গ'লে তেজপুৰ টাউন আৰু এইফালেদি এনেকৈ গ'লে নগাঁও। গাইজ গাইজ এইখন যে শৰাইখন যে দেখিছে আপোনালোকে, সেইটো পুলিচ পইণ্ট। শৰাইখন চাওক কিমান ধুনীয়া লুক। এতিয়া আমি আৰু যাওঁৱে গাইজ। ইণ্ডিয়ান অইলত যদি তেল ভৰাই ফ্ৰী এয়াৰ পাব, মানে ফ্ৰী এয়াৰ পাব, মানে চকাত ভৰোৱা পাম্প পাব। সাইনবোর্ডখন ইন্ডিয়ান অয়েল, পেট্রোল, ডিজেল লয়। আমি মিছন চাৰিআলিৰ পৰা এই হোটেলখন বহুত ভাল লাগে খাই পেলাই, চবে আহিব দেই। এয়া আছাম অইল। আর আমি আর পড়ুয়া চাৰিআলি পাম। গাইজ এইফালেদি তেজপুৰ টাউন, চিধা নগাঁও। গাইজ এইটো ব্ৰহ্মপুত্ৰ নদী। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতে দুখন হৈছে। ইয়াতেও এইখনৰ নাম হ'ল কলীয়া ভমৰা। কলীয়া ভমৰাৰ চাইডতো এখন দলং হৈছে। ব্ৰহ্মপুত্ৰৰ ওপৰেদি দীঘল দলং, দীঘল। নৰনাৰায়ণ এখন আৰু এখন ধলা শদিয়া। গাইজ এইখন কলীয়া ভমৰা। এই ভিউটো আমি ফাইনেলি নগাঁও টাউন সোমালো। গাইজ হিমাদাস এই ফ্লেটটোত থাকিব। ফাইনেলি ঘৰ আহি পালো। এতিয়া গা চা ধুই, এতিয়া এইকেইদিন যে কৰোণাৰ ডেটল দি গা চা ধু, চাবোনেদি ধু। নেক্সট ভিডিঅ'টো আপোনালোকে কেয়াৰ পাব। গাইজ যদি ভিডিঅ'টো ভাল লাগিল, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং। বাই বাই।